নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক বিশেষ ডেটাৰ বাবে কিছু জৰুৰী খবৰ জনাম। বন্ধুসকল, বিগত প্ৰায় দুমাহ ধৰি মই বিশেষ টেটৰ ওপৰত কোনো ধৰণৰ ভিডিঅ' প্ৰিপেয়াৰ কৰা নাই, যিহেতু বিশেষ টেট সম্পৰ্কে কোনো ধৰণৰ বিশেষ খবৰ লাভ কৰিব পৰা নাছিলোঁ, যাৰ কাৰণে আৰু বিভিন্ন বহু কেণ্ডিডেটৰ আপত্তিৰ কাৰণে মই ভিডিঅ'টো প্ৰিপেয়াৰ কৰিব লগা হৈছে। ইয়াতে বিশেষ টেট উত্তীৰ্ণ প্ৰাৰ্থী আৰু বিশেষ টেটৰ আশাত বহি থকা বা হাইকোৰ্টৰ দ্বাৰস্থ হোৱা বিশেষ টেটৰ সৰ্বশিক্ষাৰ বিশেষ টেটৰ এই প্ৰাৰ্থীসকলৰ কাৰণে কিছু আপডেট মই জনাব চেষ্টা কৰিম। প্ৰথমতে আপোনালোকক জনাব চেষ্টা কৰিম যে বিশেষ টেট যিসকল উত্তীৰ্ণ হৈছে, সেইসকল উত্তীৰ্ণ প্ৰাৰ্থীয়ে চৰম পন্থা গ্ৰহণ কৰিব বুলি সকিয়নি দিছে চৰকাৰক। চৰকাৰৰ প্ৰবঞ্চনাৰ বলি হৈছে এইসকল বিশেষ টেট উত্তীৰ্ণ প্ৰাৰ্থী, আৰু চৰম সিদ্ধান্ত গ্ৰহণ কৰাৰ পক্ষপাতি হৈছে এইসকল কৰ্মী। লোহিতৰ বুকত আত্মজা দিব বুলি কৈছে 6 শতাধিক শিক্ষকে। বন্ধুসকল, সেই তথ্যখিনি প্ৰথমতে আপোনালোকক জনাই ল'ব চেষ্টা কৰিম। চৰকাৰৰ প্ৰবঞ্চনা, লোহিতৰ বুকত আত্মজা দিব 6 শতাধিক শিক্ষকে। অহা 1 এপ্ৰিলৰ ভিতৰত 2021 চনৰ বিশেষ টেট উত্তীৰ্ণ 667গৰাকী শিক্ষকক যদি চৰকাৰে বিশেষভাৱে নিযুক্তি প্ৰদান কৰাৰ ক্ষেত্ৰত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ নকৰে, তেন্তে লোহিতৰ বুকত আত্মজাৰ দৰে চৰম কাৰ্য হাতত ল'বলৈ বাধ্য হোৱাৰ চৰম সকিয়নি চৰকাৰলৈ প্ৰতিবাদী বিশেষ টেট উত্তীৰ্ণ শিক্ষকসকলৰ। ন্যায্যপ্ৰাপ্তিৰ পৰা বঞ্চিত টেট উত্তীৰ্ণ শিক্ষকসকলে নিযুক্তি প্ৰদান কৰাৰ ক্ষেত্ৰত চৰকাৰে দীৰ্ঘদিন ধৰি প্ৰতাৰণা কৰি অহাৰ অভিযোগ তুলি আজি সচলত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে। সদৌ অসম বিশেষ টেট উত্তীৰ্ণ সন্থাৰ উদ্যোগত সচলত ৰূপায়ণ কৰা প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে প্ৰতিবাদী শিক্ষকসকলে বিশেষ টেট উত্তীৰ্ণ শিক্ষকসকলক চৰকাৰে কৰা প্ৰতাৰণা বন্ধ কৰক, চৰকাৰে নিৰ্বাচনৰ সময়ত দিয়া প্ৰতিশ্ৰুতি পালন কৰক, বিশেষ টেট উত্তীৰ্ণসকলক বিশেষ বিজ্ঞাপনৰ জৰিয়তে নিযুক্তি দিয়ক, আমাৰ দাবী ন্যায্য দাবী আদি বিভিন্ন শ্লোগানেৰে সচলৰ পৰিৱেশ উত্তাল কৰি তোলে। আজিৰে প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি সন্থাৰ সভাপতি গণেশ বৈষ্ণৱ আৰু সাধাৰণ সম্পাদক কমল পাঠকে কয়, অসম চৰকাৰে চৰকাৰৰ শিক্ষা বিভাগে সৰ্বশিক্ষা অভিযান মিছনৰ অধীনত ঠিকাভিত্তিত অতি কম মাননীত কাম কৰা 14,575গৰাকী ইউনিক আইডি প্ৰাপ্ত প্ৰাৰ্থীৰ বাবে 2021 চনৰ 3 অক্টোবৰত বিশেষ টেট পৰীক্ষা অনুষ্ঠিত কৰিছিল। পৰৱৰ্তী সময়ত অৰ্থাৎ উক্ত বৰ্ষৰে 3 নৱেম্বৰত ফলাফল ঘোষণা কৰা হয়, য'ত 14,575জনৰ ভিতৰত কেৱল 667গৰাকী প্ৰাৰ্থীহে উত্তীৰ্ণ হ'বলৈ সক্ষম হয়। পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী আৰু তেতিয়াৰ শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষ টেট অনুষ্ঠিত কৰি পিছদিনাই নিযুক্তি দিয়া হ'ব বুলি প্ৰতিশ্ৰুতি দিয়াৰ পিছতো আজি 2টা বছৰে প্ৰতিশ্ৰুতি পালন কৰাত তীব্ৰ ক্ষোভ প্ৰকাশ কৰে প্ৰতিবাদকাৰীৰ চৰকাৰলৈ প্ৰশ্ন। বিহাৰ, ত্ৰিপুৰাৰ দৰে ৰাজ্যত যদি সৰ্বশিক্ষা অভিযানৰ অধীনত কৰ্মৰত কৰ্মচাৰীক কৰ্মীসকলক নিযুক্তি দিব পাৰে, তেন্তে আমাক কিয় নিযুক্তি দিব নোৱাৰে? ইফালে চৰকাৰে চলিত বৰ্ষৰ ভিতৰত 1 লাখ নিযুক্তিৰ মাজতে 667গৰাকী টেট উত্তীৰ্ণ শিক্ষকক নিযুক্তি প্ৰদানৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ নকৰিলে আত্মজাহৰ দৰে কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হ'ব বুলি চৰকাৰক সকিয়াই দিয়ে। লগতে প্ৰতিবাদী শিক্ষকসকলে পূৰ্বতে শিক্ষামিত্ৰসকলক বিশেষ বিজ্ঞাপনৰ জৰিয়তে নিযুক্তি দিয়াৰ দৰে বিশেষ টেট উত্তীৰ্ণ শিক্ষকসকলক বিশেষ বিজ্ঞাপনৰ জৰিয়তে নিযুক্তি দিয়া, বিশেষ টেট 2021 উত্তীৰ্ণ প্ৰাৰ্থীসকলক কৰ্মৰ মূল্য হিচাপে সৰ্বশিক্ষাৰ অধীনত নাইবা ষ্টেট পুল হিচাপে নিযুক্তি দিয়া, চৰকাৰে নিযুক্তি দিম বুলি দিয়া প্ৰতিশ্ৰুতি ৰক্ষা কৰা, বৰ্তমান DE-ৰ বিজ্ঞাপনৰ 2নং পইণ্টৰ জৰিয়তে নিযুক্তি দিয়াৰ ব্যৱস্থা কৰাৰ বাবে সন্থাই মুখ্যমন্ত্ৰীলৈ দাবী জনায়। তো বন্ধুসকল, এই আছিল বিশেষ টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কিছু আৱেগ। তেখেতসকলে চৰম পন্থা লৈছে, সঁচাকৈ এইটো এটা আৱেগজৰ্জৰিত এটা ঘটনা হৈছে অসমৰ বুকুত, কিয়নো ইমান কেণ্ডিডেটৰ মাজত মাত্ৰ 667জন প্ৰাৰ্থী পাছ কৰিছিল প্ৰায় 15,000 কেণ্ডিডেটৰ ভিতৰত, আৰু যিহেতু তেতিয়াৰ শিক্ষামন্ত্ৰীয়ে স্পষ্টভাৱে কৈছিল যে বিশেষ টেট উত্তীৰ্ণ হোৱা কেণ্ডিডেটক নিযুক্তি দিব চৰকাৰে, অতি শীঘ্ৰে নিযুক্তি দিব, কিন্তু সেই নিযুক্তি আহি 2 বছৰ পাৰ হ'বৰ হ'ল, কিন্তু চৰকাৰে কাৰ্যকৰী নকৰিলে। গতিকে তেখেতসকলৰ লগত চৰকাৰে সঁচাকৈ যেন এটা প্ৰবঞ্চনাৰ বলি হৈছে তেখেতসকল। তো যিকেই নহওক বন্ধুসকল, ইয়াৰ পিছতে বিশেষ টেট পুনৰ অনুষ্ঠিত হোৱা বা হাইকোৰ্টৰ ৰায় সম্পৰ্কে কি আপডেট আছে সেই তথ্যখিনি আপোনালোকক জনাম। বন্ধুসকল, বহু কেণ্ডিডেটে জানিব বিচাৰে বিভিন্ন ভিডিঅ'ৰ জৰিয়তে, বিভিন্ন ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত তেখেতসকলে জানিব বিচাৰে, যিহেতু যদিও সেই ভিডিঅ'বোৰ বিশেষ টেট ৰিলেটেড নহয় তথাপি জানিব বিচাৰে, মোৰো বেয়া লাগে।
তো বন্ধুসকল, আপোনালোকক স্পষ্টভাৱে মই এই ভিডিঅ'টোৰ জৰিয়তে স্পষ্টীকৰণ এটা দিব বিচাৰিছোঁ যে ইতিমধ্যে আপোনালোকে গম পাইছে যে শ্বেডুল কাষ্টৰ বিশেষ টেড অনুষ্ঠিত হ'ব অহা মাহত। গতিকে অসমৰ শিক্ষামন্ত্ৰী বা অসমৰ মুখ্যমন্ত্ৰীয়ে এটা আভাস কিন্তু প্ৰথম অৱস্থাত প্ৰদান কৰিছিল যে আমি শ্বেডুল কাষ্টৰ লগতে বিশেষ টেড পুনৰ অনুষ্ঠিত কৰিম। যেতিয়াই বিশেষ টেড পুনৰ অনুষ্ঠিত কৰিব লাগে বুলি দাবী উত্থাপন কৰা হৈছিল, সন্তাৰ ফালৰ পৰা খুব টানি কোৱা হৈছিল, তেতিয়া কিন্তু দুয়োজন ব্যক্তিয়েই মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰী দুয়োজনেই কথা দিছিল যে বিশেষ টেড তেখেতসকলে পুনৰ অনুষ্ঠিত কৰিব শ্বেডুল কাষ্টৰ টেডৰ লগতে। কিন্তু বন্ধুসকল, এইখিনিতে আপোনালোকক জনাই ৰাখোঁ যে শ্বেডুল কাষ্টৰ টেটৰ খবৰ ইতিমধ্যে ওলাই আহিছে আৰু অহা মাহত শ্বেডুল কাষ্টৰ টেট অনুষ্ঠিত হ'ব, কিন্তু ইয়াতে কিন্তু বিশেষ টেট পুনৰ অনুষ্ঠিত হোৱাৰ কথা কোনো উল্লেখ নাই। আৰু এই ক্ষেত্ৰত আপোনালোকক স্পষ্টীকৰণ দিওঁ যে শ্বেডুল কাষ্টৰ লগতে বিশেষ টেট পুনৰ অনুষ্ঠিত হোৱাৰ সম্ভাৱনাও নাই। তো এইখিনিতে বিশেষ টেটৰ প্ৰাৰ্থীসকলে হাইকোৰ্টৰ দ্বাৰস্থ হৈছে আৰু অহা মাহত হাইকোর্টৰ এটা গুৰুত্বপূৰ্ণ ৰায় অহাৰ সম্ভাৱনা ব্যক্ত কৰিছে সন্তাৰ বিষয়ববীয়াসকলে, আৰু হাইকোর্টৰ ৰায়টো পজিটিভ অহাৰো আশা ব্যক্ত কৰিছে সন্তাৰ বিষয়ববীয়াসকলে। গতিকে এই কেণ্ডিডেটসকলে এতিয়া হাইকোর্টৰ যি ন্যায় হয় তেখেতসকলে ন্যায় হাইকোর্টৰ জৰিয়তে লাভ কৰক সেইখিনি আশাৰে কিন্তু অধীৰ আগ্ৰহেৰে ভাত চাই আছে। আৰু সেইখিনি হাইকোর্টৰ কি ৰায় আহে সেই ৰায়টো লৈ কিন্তু ময়ো অপেক্ষা কৰি আছোঁ যে আপোনালোকক যাতে এটা ভাল খবৰ মই প্ৰভাইড কৰিব পাৰোঁ। তো বন্ধুসকল, বিশেষ টেটৰ যদি কোনো খবৰ মই লাভ কৰোঁ, মই প্ৰমিছ কৰিছোঁ আপোনালোকক নিয়মিত ভিডিঅ' প্ৰিপেয়াৰ কৰি দিবলৈ চেষ্টা কৰিম, আপোনালোকক এৱাৰনেছ দিবলৈ মই যথেষ্ট চেষ্টা কৰিম। ভিডিঅ'টো সংক্ৰান্তত যদি আপোনালোকৰ কিবা জানিব লগা আছে, কিবা ক'ব লগা আছে, যদি কিবা পৰামৰ্শ দিব লগা আছে, আপোনালোকে কমেণ্ট ছেকশ্যনত কাইণ্ডলি জনাব। আজিলৈ এৰিছোঁ, ধন্যবাদ।